লঙ্কাত দিন দুপৰতে ডকাইতি কাণ্ড স্কুটাৰ বক্স ভাঙি বেংকৰ সন্মুখৰ পৰা চুৰে লুটি নিলে 2,05,000 টকা চহৰখনৰ কানাড়া বেংকৰ সন্মুখত সংঘটিত হৈ এই কাণ্ডত দীপক শীল নামৰ ব্যৱসায়ীজনৰ স্কুটাৰৰ পৰা তলা ভাঙি লুটি লৈ যায় এই ধনখিনি লংকাৰ কানাড়া বেংকত ঋণৰ ধাৰ পৰিশোধৰ বাবে ব্যৱসায়ীজনে ইউনাইটেড বেংকৰ পৰা উলিয়াই আনিছিল উক্ত ধনখিনি ব্যৱসায়ী দীপক শীলে বেংকৰ সন্মুখত উপস্থিত হৈ ভনীয়েকৰ সৈতে এটি ফোন কলত ব্যস্ত হৈ পৰোঁতেই তলা ভাঙি ধন লৈ উধাও হয় চোৰটো ইতিমধ্যে ঘটনাস্থলী লংকা আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে ইপিনে বেংকৰ CCTV কেমেৰাত তিনি চোৰে লোকজনক অনুসৰণ কৰি ফোনত ব্যস্ত হোৱাৰ সময়তে তলা ভাঙি চুৰিকাণ্ড সংঘটিত কৰাৰ ফুটেজ লৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কানাড়া বেংকত টকা জমা দিব সি বেংকত সোমাইছে তাৰপিছত মোৰ এটা ফোন আহিছিল মই ফোনটো ৰিচিভ কৰি অলপ আগত গৈছিলোঁ তো পতককৈ মোৰ মনত পৰিলে যে মোৰ স্কুটাৰত টকা আছিলে অহাৰ লগে লগে মই বক্সটো খুলিছোঁ দেখোন টকাটো নাই তাৰপিছত মই বেংকৰ ভিতৰৰ পৰা মোৰ ভাতিজাক মাতিছোঁ মাতি তাৰ পৰা দেখিছোঁ যে টকাটো নাই ক'ত গ'ল উঠাইছে মই টকা উঠাইছোঁ UBI বেংকৰ পৰা আপোনাৰ নামটো মোৰ নাম দীপক সিং আপোনাক কোনে ফোন কৰিছিল সেই সময়ত তেতিয়া মোৰ ভনীয়াজনে ফোন কৰিছিল সেইটো সময়ত আপোনাৰ ভনীয়ে ফোন কৰিছিল বক্সটো মানে লকটো বেয়াই আছিলে কিন্তু কেনেকৈ খুলিলে মই গম নাপাওঁ বন্ধটো নহয় এতিয়া মই CCTV কেমেৰাত দেখিছোঁ 2-3জনমান ল'ৰা মোৰ পিছত ফ'ল' কৰিছিলে তেতিয়া প্ৰশাসনৰ পৰা আহিছে লংকাৰ পৰা কৃষ্ণ হাজৰিকা ৰিপৰ্ট টাইমছ গুৱাহাটী